গুৱাহাটী মহানগৰীত বিদেশী যুৱতীৰ গুণ্ডাগিৰি। কমাৰ্চ পইণ্টত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলৰ সন্ত্ৰাস। বিদেশী যুৱতীক লগত লৈ নিশা সুৰাপাহী দলৰ তাণ্ডৱ। মঙলবাৰে গুৱাহাটীত প্ৰধানমন্ত্ৰীৰ ৰোড শ্ব শেষ হোৱাৰ পিছতেই জুৰুদৰ কমাৰ্চ পইণ্টত নিশা প্ৰচণ্ড মাৰপিটৰ ঘটনা। নিৰ্বাচনৰ বতৰত কটকটীয়া নিৰাপত্তাৰ মাজতে গুৱাহাটীত হাতত উদ্যত মাৰণাস্ত্ৰ লৈ মুকলি সন্ত্ৰাস দুৰ্বৃত্তৰ। ধনৰ লেনদেনক কেন্দ্ৰ কৰি প্ৰথমে প্ৰচণ্ড মাৰপিট। পাৰ্ভেজ আলী নামৰ এজনেৰে হোৱা ধনৰ লেনদেনৰ কেন্দ্ৰ কৰি প্ৰথমে আক্ৰমণৰ অভিযোগ বিতৰ্কিত কৃষাণু শৰ্মা এণ্ড গেঙৰ বিৰুদ্ধে। আক্ৰমণকাৰী কৃষাণু এণ্ড গেঙত থকা বিদেশী যুৱতীৰ গুণ্ডামী। নিশাৰ চাঞ্চল্যকৰ ঘটনাক লৈ চান্দমাৰী আৰক্ষী থানাত ৰুজু হৈছে গোচৰ। ধনীৰ দুলাল কৃষাণু এণ্ড গেঙক বিচাৰি এতিয়া অভিযান চলাইছে আৰক্ষীয়ে। নিশাৰ গুৱাহাটীত মাৰপিট কৰি গুণ্ডাগিৰি চলোৱা কৃষাণু শৰ্মাৰ গেঙৰ হাতত সঁচাকৈ আছিল নে পিষ্টল? নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ সময়ত এই মাৰণাস্ত্ৰ কেন্দ্ৰিক ঘটনাক লৈ এতিয়া অনুসন্ধান ক্ষিপ্ৰতৰ কৰিছে আৰক্ষীয়ে। চান্দমাৰী আৰক্ষীৰ হাতত পৰিছে নিশাৰ ঘটনাৰ CCTV ভিজুৱেলছ। সঠিক তদন্ত আৰু অনুসন্ধানৰ পিছত পোহৰলৈ আহিব এই নিশাৰ কাণ্ডৰ আঁৰৰ ৰহস্য। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটী মহানগৰীত বিদেশী যুৱতীৰ গুণ্ডাগিৰি। কমাৰ্চ পইণ্টত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলৰ সন্ত্ৰাস। বিদেশী যুৱতীক লগত লৈ নিশা সুৰাপাহী দলৰ তাণ্ডৱ। মঙলবাৰে গুৱাহাটীত প্ৰধানমন্ত্ৰীৰ ৰোড শ্ব শেষ হোৱাৰ পিছতেই জুৰুদৰ কমাৰ্চ পইণ্টত নিশা প্ৰচণ্ড মাৰপিটৰ ঘটনা। নিৰ্বাচনৰ বতৰত কটকটীয়া নিৰাপত্তাৰ মাজতে গুৱাহাটীত হাতত উদ্যত মাৰণাস্ত্ৰ লৈ মুকলি সন্ত্ৰাস দুৰ্বৃত্তৰ। ধনৰ লেনদেনক কেন্দ্ৰ কৰি প্ৰথমে প্ৰচণ্ড মাৰপিট। পাৰ্ভেজ আলী নামৰ এজনেৰে হোৱা ধনৰ লেনদেনৰ কেন্দ্ৰ কৰি প্ৰথমে আক্ৰমণৰ অভিযোগ বিতৰ্কিত কৃষাণু শৰ্মা এণ্ড গেঙৰ বিৰুদ্ধে। আক্ৰমণকাৰী কৃষাণু এণ্ড গেঙত থকা বিদেশী যুৱতীৰ গুণ্ডামী। নিশাৰ চাঞ্চল্যকৰ ঘটনাক লৈ চান্দমাৰী আৰক্ষী থানাত ৰুজু হৈছে গোচৰ। ধনীৰ দুলাল কৃষাণু এণ্ড গেঙক বিচাৰি এতিয়া অভিযান চলাইছে আৰক্ষীয়ে। নিশাৰ গুৱাহাটীত মাৰপিট কৰি গুণ্ডাগিৰি চলোৱা কৃষাণু শৰ্মাৰ গেঙৰ হাতত সঁচাকৈ আছিল নে পিষ্টল? নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ সময়ত এই মাৰণাস্ত্ৰ কেন্দ্ৰিক ঘটনাক লৈ এতিয়া অনুসন্ধান ক্ষিপ্ৰতৰ কৰিছে আৰক্ষীয়ে। চান্দমাৰী আৰক্ষীৰ হাতত পৰিছে নিশাৰ ঘটনাৰ CCTV ভিজুৱেলছ। সঠিক তদন্ত আৰু অনুসন্ধানৰ পিছত পোহৰলৈ আহিব এই নিশাৰ কাণ্ডৰ আঁৰৰ ৰহস্য। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।